বন্ধুসকল আজি মই ভিডিঅ'টোত কথা পাতিম মাজুলী নিবাসী এজন ফাৰ্মাৰে মোৰ পৰা Bv300ৰ পোৱালি লৈছিলে। তো আজি সেই পোৱালিবিলাকৰ বয়স 9 দিন হৈছে। তো এই 9 দিন বয়সত এই ফাৰ্মাৰজনে মোলৈ ভিডিঅ' প্ৰেৰণ কৰিছে, যাৰ বাবে আপোনালোকৰ আগত মই ভিডিঅ' লৈ আহিছোঁ। বন্ধুসকল বিশেষকৈ ভিডিঅ'টোত কথা পাতিম তেখেতে এই ফাৰ্মখনত পোৱালিবিলাক কেনেকৈ ৰাখি আছে সেই বিষয়ে সকলো কথা এই ভিডিঅ'টোৰ যোগেদি আপোনালোকৰ আগত দাঙি ধৰিম। চ' আপোনালোকে এইটো জানিব খুজিলে ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল কণীৰ কাৰণে যদি ফাৰ্ম কৰিব খুজি আছে তেনেহ'লে আপোনাৰ সিলেক্ট কৰি ল'ব লাগিব Bv300 বা leyar বা আপোনাৰ হোৱাইট লেঘন বা Bv380 এই ধৰণৰ মুৰ্গী আমাৰ মাৰ্কেটত আছে। আপোনালোকে যদি কণী প্ৰডাকশ্যনৰ বাবে ফাৰ্ম কৰিব বুলি ভাবি আছে তেনেহ'লে এই প্ৰজাতিৰ পৰা যিকোনো এটা আপোনাৰ ল'ব লাগিব। বন্ধুসকল ইয়াত কথা আহে আপুনি যিটো কণী প্ৰডাকশ্যন কৰিব সেই কণীটোৰ কালাৰ কি হ'ব লাগিব, যে আপোনাৰ ওচৰ চুবুৰীয়া যিটো মাৰ্কেট আছে সেই মাৰ্কেটত তাৰ আপোনাৰ মাৰ্কেটিঙৰ স্কোপ আছে। বন্ধুসকল যদি ৰঙা কণীৰ আপোনালোকৰ জেগাত স্কোপ বেছি বা বেচা কিনা বেছি হয় তেনেহ'লে আপোনাৰ ল'ব লাগিব leyarৰ যিটো পোৱালি সেইটো, কাৰণ leyarৰে ব্ৰাউন কালাৰৰ কণী দিয়ে। আৰু যদি আপোনাৰ ওচৰে পাজৰে মাৰ্কেটত বগা কালাৰৰ কণী চলে তেনেহ'লে আপোনাৰ ল'ব লাগিব Bv300 হোৱাইট লেঘন। বন্ধুসকল ইয়াত যিবিলাক পোৱালি দেখি আছে এই পোৱালিবিলাক আপোনাৰ Bv300ৰ অৰিজিনেল পোৱালি। বন্ধুসকল এই পোৱালিবিলাকৰ হেচিং অসমত হোৱা নাই, বাহিৰৰ পৰা আহিছে, অৰ্থাৎ দিল্লীৰ পৰা অনা হৈছিল এই পোৱালিবিলাক। আমি সমগ্ৰ অসমতেই Bv300ৰ পোৱালি দিল্লী, গুজৰাট, হায়দৰাবাদ, পাঞ্জাৱ, হাৰিয়ানা এইবিলাকৰ জেগাৰ পৰা আনি আমি অসমত বিভিন্ন ফাৰ্মাৰক দি আছোঁ। সেইকাৰণে যদি আপোনালোকে এইবিলাক পোৱালি ল'ব খোজে বা এইবিলাক পোৱালি বিচাৰি পোৱা নাই অসমত ক'তো, অৰ্থাৎ অসমত নাইও, যিবিলাক আছে আপোনাৰ 2 নম্বৰ হয় এইবিলাক কণী নিদিয়ে। তো যদি ভাল পোৱালি আপোনালোকে ল'ব খুজি আছে তেনেহ'লে ভিডিঅ' স্ক্ৰীণত যিটো নাম্বাৰ দিয়া আছে এইটো নম্বৰত যোগাযোগ কৰি এইবিলাক পোৱালি আপুনি বুকিং কৰি ল'ব পাৰিব। বন্ধুসকল এইবিলাক পোৱালিয়ে কণী কিমান দিনত দিয়ে? বন্ধুসকল এইটো পোৱালিয়ে আপোনাৰ কণী দিয়ে 140 দিন বয়সৰ পৰা। 140 দিন বয়সৰ পৰা কণী দিয়া ষ্টাৰ্ট কৰে। আপোনাৰ কণী এক ৰেগুলাৰ যদি কণী দিয়ে আপোনাৰ 20 মাহলৈকে দিয়ে, এনেই আপোনাৰ 28 মাহলৈকে কণী দিয়ে, কিন্তু ইৰেগুলাৰ হৈ যায় পিছত। ৰেগুলাৰ আপোনাৰ 20-22 মাহলৈকে আপোনাৰ ফুল প্ৰডাকশ্যন দিয়ে। তো সেইকাৰণে আপুনি যদি কণী প্ৰডাকশ্যন আপোনাৰ এৰিয়াত চাই ল'ব যে মাৰ্কেট কেনেকুৱা, মাৰ্কেট ভাল থাকিলে আপুনি এইটো প্ৰডাকশ্যন কৰিব পাৰে। বন্ধুসকল বিশেষকৈ আমি যিটো পোৱালি দি আছোঁ মানুহক সেইটোত আপোনাৰ হেচিং কণীৰ বাবেহে দিয়া হয়, কাৰণ 30% মেল থাকে, 70% ফিমেল থাকে। যদি আপুনি মেল ফিমেল দি আপুনি ফাৰ্ম কৰে তেনেহ'লে হেচিং কণী ওলাব। হেচিং কণীৰ দাম আপোনাৰ বেছি থাকে, 10 টকা, 12 টকা, 13 টকা, 11 টকা কৰি হেচিং কণী আপুনি বিক্ৰী কৰিব পাৰিব। কিন্তু খোৱা কণী আপোনাৰ 5 টকা, 4.5 টকা এনেকৈহে আপুনি বিক্ৰী কৰিব পাৰিব। খোৱা কণী সেইসকল ফাৰ্মাৰৰ বাবে যিসকল ফাৰ্মাৰে 3000, 2000, 1500, 1000 পোৱালি লৈ ফাৰ্ম কৰিব বুলি ভাবি আছে, সেইসকলৰ বাবে আপোনাৰ খোৱা কণীৰ ফাৰ্ম, কাৰণ হেচিং কণী ইমান আপোনাৰ মাৰ্কেটিং কৰিব নোৱাৰিব। কিন্তু আপুনি যদি 300, 400, 500, 600, 700 কৰিব বুলি ভাবি আছে তেনেহ'লে আপোনাৰ হেচিং কণী ল'ব লাগিব। কাৰণ আপুনি যদি ইটিঙৰ বাবে কণীৰ ফাৰ্ম কৰে তেনেহ'লে আপোনাৰ নোপোচায়, কাৰণ এটা কণীত আপোনাৰ ডেইলি যদি 1.5 টকা 2 টকা পায় আপোনাৰ নোপোচাব। সেইকাৰণে হেচিং কণীত আপোনাৰ ভাল প্ৰফিট হ'ব। বন্ধুসকল দানাৰ কথা ক'বলৈ গ'লে আজি 9 দিন বয়স যিহেতু তেখেতে প্ৰি ষ্টাৰ্টাৰ ব্যৱহাৰ কৰি আছে গডৰেজৰ, আৰু ভেকচিন এটা দিছে ৰাণীক্ষেত ভেকচিন, আৰু লিগজেন পাউডাৰ যিটো এণ্টিবায়'টিক সেইটো ইউজ কৰিছে, আৰু এমবিপ্লেক্স মাল্টিভিটামিন আৰু বিমাৰেল মাল্টিভিটামিন তেখেতে ইউজ কৰিছে। তেখেতক আমি বাছ যোগে নগাঁৱৰ পৰা সেইটো তেখেতৰ জেগালৈ আমি পঠাইছিলোঁ। গাড়ীৰ পৰা নমোৱাৰ লগে লগে তেখেতে ইলেক্ট্ৰলাইট ব্যৱহাৰ কৰিছিল, অৰ্থাৎ তেখেতক মেডিচিনৰ যিটো শ্বেডিউল আছে মই নিজে দি দিছিলোঁ। হয় বন্ধুসকল যদি আপুনি নতুন এইবিলাক ফাৰ্মৰ বিষয়ে নাজানে তেনেহ'লে আমাৰ যিটো নাম্বাৰ থাকিব এই নাম্বাৰত যোগাযোগ কৰি এইবিলাকৰ শ্বেডিউলো আপুনি ভালকৈ বুজিব পাৰিব, কেনেকৈ কি হয়, কিমান টকানো খৰচ হয় এটা মুৰ্গী কণী অহালৈকে। হয় বন্ধুসকল নেক্সট এটা ভিডিঅ' লৈ আহিম, একদম A to Z আপোনালোকৰ কাৰণে লেয়াৰ ফাৰ্মিঙৰ বিষয়ে কথা পাতিম, যে লেয়াৰ ফাৰ্মটো আচলতে আপোনাৰ প্ৰফিটেবল নে কি হয়, কোন মানুহে কৰিলে ভাল হ'ব সেই বিষয়ে সকলো মই কথা আপোনালোকৰ আগত দাঙি ধৰিম।
আপোনালোকে আমাৰ চেনেলটোত লাগি থাকক আমাৰ চেনেলটো যদি এতিয়ালৈ আপুনি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল এইবিলাক পোৱালি যে দেখা পাইছে Bv300 ৰ পোৱালি পাৰ পিস আপোনাৰ 60 টকা পিস গাড়ী ভাড়া আপোনাৰ পৰে মানে বাস যোগে আমি সমগ্ৰ অসমত পঠাই দিও গাড়ী ভাড়া বেছি না যায় আপোনাৰ 200 টকা 150 টকা এনেকে যায় বক্স অনুসাৰে আপোনাৰ গাড়ী ভাড়া হয় এই কাৰণে যদি আপোনালোকে লব বুলি ভাবি আছে তেনেহলে আমি সমগ্ৰ অসমতেই এটো সাপ্লাই দি আছো আপোনালোকে লৈ পনীৰ প্ৰডাকশন কৰিব পাৰিব বন্ধুসকল ইয়াত আপোনাৰ দানাৰ বিভিন্ন কোৱালিটি আছে মুৰ্গীত প্ৰথম আপোনাৰ প্ৰি স্টাৰ্টাৰ দিব লাগিব 1 পৰা 20 দিনলৈ বা 25 দিনলৈ তাৰ পিছত আপুনি স্টাৰ্টাৰ ব্যৱহাৰ কৰিব লাগিব 20 পৰা 55 বা 60 ডেজলৈ স্টাৰ্টাৰ তাৰ পিছত আপোনাৰ 60 পৰা আপোনাৰ 100 দিন বা 95 ডেজ আপোনাৰ গ্ৰোৱাৰ ইউজ কৰিব লাগিব তাৰ পিছত আপোনাৰ 95 ৰ পৰা কণী অহালৈকে অৰ্থাৎ 140 দিনলৈকে আপোনাৰ লেয়াৰ 1 যেটো আছে ফেজ 1 লেয়াৰ হেতু আপোনাৰ ব্যৱহাৰ কৰিব লাগিব যেতিয়া কণীৰ প্ৰডাকশন আপোনাৰ স্টাৰ্ট হৈ যায় তেতিয়া আপুনি ইউজ কৰিব লাগিব লেয়াৰ ফেজ 2 দানা বন্ধুসকল ইয়াৰ মাজত আপোনাৰ ভ্যাকচিনৰ কথা আছে ভ্যাকচিন আপোনাৰ সেম হোনলে মুৰ্গীত যেনেকে দিয়ে ঠিক তেনেকে ভ্যাকচিন আৰু উপৰেঞ্চি আপোনাৰ ভ্যাকচিন আছে কিন্তু হেইবিলাক আপোনালোকে এনেকে ভিডিওত কলে মাৰিব নোৱাৰিব প্ৰ্যাকটিক্যালি দেখুৱাব লাগিব মই নেক্সট ভিডিও এটা লৈ আহিম প্ৰ্যাকটিক্যালি দেখুৱাম কাৰণ হেইবিলাক ইনজেকশন হয় বহুত জৰুৰী হয় বহুত কিবা কিবি আছে লেয়াৰ ফাৰ্মিংত বহুত মেডিসিন বহুত ভ্যাকচিনৰ কথা আছে কাৰণ এই মুৰ্গীটো আপোনাৰ বহুত দিন থাকিব আপোনাৰ ঘৰত আপোনাৰ লোকেল মুৰ্গী বা সোণালী মুৰ্গীৰ মাংসৰ কাৰণে যেনেকে পোহে 60 দিনত বিক্ৰী কৰি দিয়ে ঠিক তেনেকুৱা নহয় এটো কাৰণ এটো আপোনাৰ ঘৰত 20 মাহ 22 মাহলৈকে থাকিব এই কাৰণে ইয়াক আপোনাৰ ভালকে ৰাখিব লাগিব ইয়াৰ বিষয়ে জানিব লাগিব ট্ৰিটমেন্ট কি এবিলাকৰ বিষয়ে জানিব লাগিব বন্ধুসকল মই নতুনকে আজি কেদিন ধৰি ভিডিও দি আছো যে মুৰ্গী ট্ৰিটমেন্ট মুৰ্গী সিআরডি হলে কি মেডিসিন দিব বা মুৰ্গী যদি আপোনাৰ চকু ফুলি যায় অৰ্থাৎ কৰাই যা হয় তেনেহলে কি মেডিসিন দিব এবিলাকৰ ভিডিও মই ডেইলি আপলোড দি আছো আপোনালোকে যদি চোৱা নাই বা জানিব খোজে তেনেহলে ভিডিও ডেসক্ৰিপচনত হেবিলাক ভিডিও লিংক দিয়া থাকিব আপুনি চাই লব হয় বন্ধুসকল আপুনি ফাৰ্ম কৰিব খুজিলে এইবিলাক বিষয়ে জনা দৰকাৰ কাৰণ এটা ফাৰ্ম আপোনাৰ কৰাৰ আগতে আপোনাৰ জনাটো বহুত দৰকাৰ হয় কাৰণ ফাৰ্ষ্টত আপোনাৰ প্ল্যান কৰিব লাগিব তেতিয়াহে আপুনি আৰ্ন কৰিব পাৰিব হয় বন্ধুসকল মই এইখিনি আজি ভিডিওটো দেখুৱাব লৈছিলো যে Bv300 ৰ পোৱালি আমাৰ পৰা লৈছে এজন ফাৰ্মাৰে অৰ্থাৎ আমি সমগ্ৰ অসমত দি আছো মানে ফাৰ্মো কৰি আছে বিভিন্ন জায়গাত কণী প্ৰডাকশন হৈ আছে লাহে লাহে লাইভ ভিডিও লৈ আহিম মানুহৰ লগত কথা পাতি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বন্ধুসকল আজিৰ ভিডিওটো মই এইখিনিতে সমাপ্ত কৰিছো যদি মোৰ ভিডিওটো ভাল লাগিল প্লিজ লাইক কমেন্ট কৰিব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শেয়াৰ কৰি দিব বন্ধুসকল মোৰ চেনেলটো যদি এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ এখোদাই মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত ভিডিও আপলোড দিবলৈ মই চেষ্টা কৰিম বন্ধুসকল আপুনি যদি মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত ভিডিও চাবলৈ ভাল পায় বা এইবিলাক কাম কৰি আছে তেনেহলে অসমৰ কৃষি কথা নামৰ চেনেলটো সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল ভিডিওটো ফাষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছো